ত' কি খবৰ চাবনে নতুন এটা ভিডিঅ' লৈ আহি গৈছোঁ আপোনালোকৰ আগত আজি আপোনালোকক দেখুৱাম অকল কমাৰ্চিয়েল গাড়ী মানে য'ত আপোনালোকে পাব অকল কমাৰ্চিয়েল গাড়ী তো ইয়াৰ পৰা যদি গাড়ী পাৰ্চেছ কৰে একবাৰ চাব টেষ্ট ড্ৰাইভ কৰিব ভেৰিফাই কৰিব তাৰপিছত পাৰ্চেছ কৰিব আৰু মোৰ পুৰণা ভিডিঅ' আই বটনত চাব তো বোলো আৰম্ভ কৰোঁ আজিৰ ভিডিঅ' আৰু ইয়াত থকা সকলো কমাৰ্চিয়েল গাড়ীৰ ডিটেইলছ আপোনালোকক দিওঁ আমাৰ লগত আছে বিকাশ বি পি এন মটৰছ টাটাৰ পৰা আগতে আমি এড্ৰেছ ল'ম কোন জেগাত আহিব তো আমাৰ এড্ৰেছটো হৈছে আপোনাৰ চাওক গুৱাহাটী বৰাগাঁও যিখন এপ'ল' এক চাইকেল হস্পিটেল আছে তাৰ ডাইৰেক্ট অপজিট চাইডত ভিডিঅ'টো নাম্বাৰ দিয়া থাকিবই যোগাযোগ কৰিলে হ'ল বৰাগাঁও আহি কিনে পিক আপ কৰি লৈ ল'ম পিক আপ কৰি ল'ব ভিডিঅ'টো নাম্বাৰ দিয়া আছে ডিছক্ৰিপশ্যনত লোকেশ্যন আৰু নাম্বাৰো দিয়া আছে আপোনালোকে গৈ ক্লিক কৰিলে চাব পাৰিব দেৰি নকৰাকৈ আজি ষ্টাৰ্ট কৰিম এখন ট্ৰাকৰ পৰা তো বোলো ট্ৰাকৰ ডিটেইলছ ফাৰ্ষ্ট টাইম দি আছোঁ দুহাজাৰদীটো আপোনাৰ প্ৰাইচ টো ৰখা হৈছে টুৱেলিয়েবল হয় কোনবা হ'ব ন হয় একৈছ ট্ৰাক হয় বহুত আজিকালি আৰু যদি আপোনাৰ চৰি ফোন কোনোবা আহে কিবা এটা ডিচকাউণ্ট পাব কিমান দিব লাগিব দুহে গাড়ী পাতি এভ্ৰিথিং এইখন গাড়ী টু এইটি দুই লাখ আশী হাজাৰ এইখন গাড়ী দিয়া যাব কোনখনৰ এইটো আপোনাৰ এইখন হৈছে ওঠৰ গাড়ী গাড়ীখন কাগজ পাতি এভ্ৰিং কৰি দুই লাখ সত্তৰ হাজাৰ টকা দিয়া হৈছে তাৰ ওপৰত কিবা এটা ডিচকাউণ্ট দিয়া হ'ব দুই লাখ সত্তৰ হাজাৰ গাড়ী কৰিব খুজিলে কোনোবা আশী হাজাৰ দিছে আপোনাৰ এছ এছ এইখন হৈছে দুই হাজাৰ ঊনৈশৰ গাড়ীখন গোটেইখিনি অকয় আছে হা ধূলি পৰ কাৰণে অলপ লেতেৰা দেখা পাইছে গাড়ীখন ঊনৈশৰ গাড়ী কাগজ পাতি এইখন গাড়ী প্ৰাইচটো ৰখা হৈছে তাৰপৰা কিবা এটা ডিচকাউণ্ট পাব গাড়ীখন ফাইনেছো হৈ যাব আৰু নেক্সট নেক্সট এখন আছে ধুনীয়া গাড়ী ইণ্টিয়া ভি থাৰ্টি এইখন গাড়ী চাওক ইণ্টিয়া ভি থাৰ্টি গোটেইখিনি আপোনাৰ গাড়ীখন তৃপ্ত হৈ আছে চব ফালৰ পৰা অকয় হৈ আছে গাড়ীখন একৈশ গাড়ী হয় একৈশ লেনজ কৰাই দিয়া হ'ব কোম্পানীৰ ফালৰ পৰা গাড়ীখন ফাইনেন্স কৰিব খুজিলেও হৈ যাব নেক্সট আৰু এখন আছে এপ এইখন একেবাৰে কম দামত ৰখা হৈছে গাড়ীখনত গোটেইখিনি কাগজ নতুন পাব বনাই দিয়া হ'ব কোম্পানীৰ ফালৰ পৰা এইখন গাড়ী ঞ্চ কৰিলে কিমান যাওঁতে মহেন্দ্ৰ পেছেঞ্জাৰ চুপ্ৰ বিচাৰে তো গাড়ী এখন আপোনাৰ দুই হাজাৰ উনৈছৰ গাড়ী হয় তো কাগজ পাতি এভ্ৰিথিং কৰি এইখন গাড়ীৰ প্ৰাইচটো ৰখাইছে দুই লাখ আশী হাজাৰ টকা তাৰপৰা কিবা এটা নেগচিয়েবল হ'ব যদি কোনোবা পাৰ্টীৰ পচন্দ হয় অ'কে নেক্সট তাৰপিছত এখন আছে চুপাৰ এছ মিন হা এইখন হৈছে দুই হাজাৰ ওঠৰৰ গাড়ী গাড়ীখনৰ কাগজ পাতি এভ্ৰিথিং অ'কে কৰি এইখন গাড়ী দিয়া হৈছে আপোনাৰ দুই লাখ সত্তৰ হাজাৰ টকা দুই লাখ সত্তৰ হয় কোন চনৰ এইখন আপোনাৰ ওঠৰ গাড়ী ওঠৰ গাড়ী কৰিব খুজিলে ফাইনেন্সো হৈ যাব ফাইনেন্স হৈ যাব ন নেক্সট

ঠৰৰ গাড়ী হয় এইটো ডিজেল হয় ওঠৰৰ গাড়ীখনৰ কাগজ পাতি দামটো ৰখা হৈছে দুই লাখ সত্তৰ হাজাৰ টকা হা ফাইনেন্স কৰিব খুজিছো ফাইনেন্স হৈ যাব কিমান দিব লাগিব

তাৰপিছত আৰু এখন আছে মেগা এক্সেল হা কোনবাই যদি মেগা এক্সেল ল'ব বিচাৰিছে দেখাই দিয়ক ফোনৰ পৰা গাড়ীখন ধুনীয়া হৈ আছে বিশেষ এটা প্ৰব্লেম নাই চব বকে হৈ আছে সৰু সুৰা কিবা ইচ্ছু থাকিলে কোম্পানী চব কৰাই দিব ত' এইখন আছে আপোনাৰ ওঠৰৰ গাড়ী মেগা এক্সেল প্ৰাইচটো ৰাখিছে দুই লাখ আশী হাজাৰ টকা অ'কে তাৰপাছত তাৰপিছত এখন আছে যিটো প্লাছ সাত ফুট বডি হয় একৈশৰ গাড়ী পেট্ৰল গাড়ী হয় এইখন গাড়ীৰ কাগজ পাতি এভ্ৰিটিং কৰি প্ৰাইচটো ৰাখিছে দুই লাখ নব্বৈ হাজাৰ টকা দুই লাখ নব্বৈ হয় তাৰপাছত

এইখন গাড়ী ফাইনেন্স নহব এইখন গাড়ী ললে কেছত উঠাব লাগিব ওকে নেক্সট তাৰ পিছত এখন আছে যুদ্ধা হা যুদ্ধা 1700 হা এইখন গাড়ী হৈছে 2022 ৰ গাড়ী হা গাড়ী ৰেলিং টু না ৰেলিং টু বনাই দিয়া হব হা গাড়ী কালি আহিছে গাড়ীখন এভৰি টকা হৈছে এখন গাড়ী প্ৰাইছ ৰ হৈছে 6.5 লাখ টকা 6.5 লাখ হয় যদি ফাইনেন্স কৰিব খুজে তোমাৰ ফাইনেন্স হৈ যাব হা আৰু কিবাটা ডিসকাউন্ট মিলাই দিয়া হব ওকে নেক্সট

এইখন আছে যোদ্ধা এই গাড়ীখন মাৰ্কেটত নতুন আহিছে মাত্ৰ এক বছৰ দুই মাহ হৈছে নতুন গাড়ী লৈছিল চলাবৰ কাৰণে কোনোবা কাষ্টমাৰে দিব পৰা নাই ফাইনেচে গাড়ীখন ভিতৰতো দেখাই দিয়ক একেবাৰে নতুন কণ্ডিশ্যন হৈ আছে এ চি আহে নেকি এইখন এই চিও আছে এ চি আছে ন

এইখন আছে ঊনৈছৰ এছ গোল্ড কাগজ পাতি এপ্ৰিটিং কৰি এইখন গাড়ী প্ৰাইচটো ৰখা হৈছে দুই লাখ আশী হাজাৰ টকা হা তাৰ পৰা কিবা এটা ডিচকাউণ্ট পাই যাব আৰু যদি ফাইনেন্স কৰিব হৈছে ফাইনেন্সো হৈ যাব আৰু এখন আছে যিটো এইখন আছে আপোনাৰ ঊনৈছৰ যিটো কাগজ পাতি এপ্ৰিটিং কৰি এইখন গাড়ীৰ প্ৰাইচটো ৰখা হৈছে এক লাখ সত্তৰ হাজাৰ টকা হা ত' এইখন গাড়ী ফাইনেন্স নহ'ব কেছত ল'ব লাগিব একৈছৰ

হয় কাগজ পাতি এভ্ৰথিংকে প্ৰাইচ ৰখাইছে এক লাখ ত্ৰিশ হাজাৰ টকা এক লাখ কিবা এটা ডিচকাউণ্ট পাব এইটো আছিলে আজিৰ ভিডিঅ' বি পি এন ম'ডৰ এটা ভিডিঅ' সোনকালে লগ পাম তেতিয়ালৈকে চাই থাকিব আৰু এই ভিডিঅ' চোৱাৰ বাবে ধন্যবাদ